জয় গুরু শঙ্কর সর্বগুণাকর জাগিরি নাহিকে উপাম তোহারি শরণে রেণু শত কৌটি বার এক করহ প্রণাম তোহারি শরণে রেণু শত কৌটি বার এক করহ প্রণাম। বরভেটির আজির এই নামঘর উপবিষ্ট সমস্ত ভকত বৈষ্ণব তথা শিৱকীক আমি আমার ভক্তি ভরা সেবা নিবেদন করছো। পুয়া 11:30 বজাৰ পৰা ভাগবতর এই অনুষ্ঠান আজি চলি আছে। এতিয়া সন্ধ্যা 6:15 বজাত গৈছে। জীবনের কর্মব্যস্ততার বাবে আমিও উপযুক্ত সময়ত আহি অনুষ্ঠানত উপস্থিত হবহি নোৱাৰো, তাৰ কাৰণে আজি আমি অপৰাধী, আহি পোৱা পলম হৈছে। বৰভেটি ৰাইজক আমাৰ সেৱা নিবেদন কৰিছোঁ। ভগৱন্তৰ এই পবিত্ৰ সেৱাভাগীত আমাকো এজন সেৱকী হিচাপে এই অনুষ্ঠানত সেৱা ধৰিবলৈ সুবিধা দিয়াৰ বাবে, ইমান সময় ভাগৱত পাঠ আগবঢ়াই অহা সমস্ত কৃপালু বাপ বান্ধৱক আমাৰ সেৱা নিবেদন কৰিছোঁ। আজি ভাগৱতৰ আপোনাৰ সবে পাঠ ইতিমধ্যে চলাই আছে 8ম স্কন্ধৰ গজেন্দ্ৰোপাখ্যান। গজেন্দ্ৰোপাখ্যানৰ এতিয়া পদচন্দ্ৰৰ পাঠ আৰম্ভ হৈছে। গজেন্দ্ৰৰ দ্বাৰা ভগৱন্ত বিষ্ণু স্তুতি। অতিতিয়তে গজৰাজে স্তুতি কৰিবন্ত, আতুষ্ট হৈয়া হৰি দেৱ তৈকে গ্রাহ হতে গজেন্দ্রক উদ্ধার করিব, অ দেওয়াল খাপত জল গ্রাহ কতরিব। নিগদ দিব্যাস সুত শুনা ঋত অবুজায়ু সবত করে মাজে খাব ধান করিল মতি, এ জপিলা পরম মন্ত্র করিয়া জন্মে ইন্দ্রদুম্ন শিখিলন্ত জাত, অসেহি অর্থ সবয়াসি পড়ি লামনত, এ মহায় অনুরাগ
গজেন্দ্র বদতি নমো নমো ভগবন্ত ও কেবল করো মানে মাত্র নমস্কার ও গ্রাহে ধরি আছে প্রভু পাও একায়ে নমস্কার করি বার নহু পাত্র অসি কারণে মনে নমস্কার করু মাত্র হে আপনার জিমতে কৃষ্ণ নত জ্ঞান ভুলা অ তাক সম্ভাষিয়া বিষে হন দিবে লইলা হে নমো নমো সদা নমো রতি সনাত যার সকামত দেহ আদির চেতন অহিদিত কারণ রূপে প্রকাশিয়া চন্দ অপুনস্র প্রণাম হেন প্রভু ভগবন্ত এ যদি বোলা পুরুষ প্রকৃতি দুয়োজন এ তারে সে কারণে শুনা প্রসিদ্ধাবাস অইটো সংশয়ৰ শুনা উত্তৰ শুভ প্ৰকৃতি পুৰুষ ৰূপে দেৱ নাৰায়ণ এ গাঁৱে গাঁৱে প্ৰৱেশিয়া যদ্যপিয়া চন্দ অজীব যেন পরাধীন হিমতনুহন্ত এ যিহেতু পরমেশ্বর হবে জগতর এ নমো নমো ভগবন্ত হে নম হে সর হে ভগবন্ত কৃষ্ণ রয় আছে যত এ প্রকৃতি করন্ত যাবে স্কুতি সমাপত এ জাতয় আছে ইতো বিশ্ব জাত হতে না যিটো দেবে করা মৈদ্র জাহাত প্রকাশ এ কার্য কারণ তো পর সত সিদ্ধয়া স্বত সিদ্ধ জ্ঞান এ শরণে পখিলো হেন প্রভু ভ
ভাগৱত মত্যৰ শাস্ত্ৰ নহয়। এই শাস্ত্ৰভাগ বৈকুণ্ঠ। এই বৈকুণ্ঠৰ শাস্ত্ৰভাগ এনে মহিমাযুক্ত শাস্ত্ৰ যে এই শাস্ত্ৰভাগ শ্ৰৱণ কীৰ্তন কৰিলে বৈকুণ্ঠৱতী বৈকুণ্ঠ ধামৰ পৰা নামি আহে। একাদশত উদ্ধৱ মহন্তক ভগৱান কৃষ্ণই বাক্য দি দিছিলে যে হে উদ্ধৱ, কিয়নো তুমি অজ্ঞানীৰ দৰে ইমান কান্দিছা, ইমান বিলাপ কৰিছা, তোমাৰ কান্দোনে মোকো কন্দুৱাইছে। উদ্ধৱে কি বুলি কান্দিছে যে হে প্ৰভু, আপোনাৰ এই অৰুণ চৰণ দুখন যদি মই নেদেখাকে থাকিবলৈ হয়, মই যদি আপোনাৰ এই চৰণৰ পৰা বঞ্চিত হৈ থাকিবলগীয়া হয়, তেতিয়াহ'লে মইতো বাচি নাথাকিম, মই জি নাথাকিম। আপুনি বৈকুণ্ঠলৈ যাব আৰু আপোনাক ভকতক ইয়াত অকলে এৰি থৈ যাব? যদি আপুনি বৈকুণ্ঠলৈ যায়েই, তেতিয়াহ'লে লগতে আপুনি মোকো লৈ যাওক। তেতিয়া কৃষ্ণই কি ক'লে, ভগৱান কৃষ্ণ কৃপাময়, ভগৱান কৃষ্ণ দয়াময়, ভগৱান কৃষ্ণ কৃপাৰ সাগৰ, যে হে মোৰ প্ৰাণৰ বান্ধৱ, মইনো মোৰ ভকতক এৰি একেবাৰে বিচ্ছেদ হৈ গুচি যাম বুলি তোমাক কোনে ক'লে? যে আপুনি যদি বৈকুণ্ঠলৈ গুচি যায়গৈ, আমিতো আপোনাৰ পৰা বিচ্ছেদ হৈয়ে থাকিব লাগিব। তেতিয়া ভগৱান কৃষ্ণই উদ্ধৱ মহন্তক বুজাইছে যে তুমি দেখি থকাজন কৃষ্ণ আৰু তুমি নেদেখাকে যিজন লুকাই থকা কৃষ্ণ, এই দুইজনৰ মাজত তুমি পাৰ্থক্য এটা দেখি আছা। তোমাৰ সন্মুখত থকা যিজন কৃষ্ণ, তোমাৰ হৃদয়ত আত্মাৰূপেৰে মই চলাই থকা কৃষ্ণ একেজনেই। যদি তুমি ভকত ৰূপেৰে মোৰ স্তুতি নতি আৰু উপাসনা কৰি থাকা, তোমাৰ হৃদয়তে মই কৃষ্ণ বাস কৰি থাকিম। আৰু মই তোমাক আজি কথা দিছো। বোলে কি কথা দিছে? যে মই মোৰ সমস্ত শক্তি সামৰ্থ্য ঐশ্বৰ্য সমস্ত বিভূতিৰে সৈতে মই আজিৰ পৰা ভাগৱতত প্ৰৱেশ কৰি দিছো। মোৰ ভাগৱত কথা শ্ৰৱণ কীৰ্তন কৰিলে মোক দেখা পাব, মোক স্পৰ্শ কৰিবলৈ পাব, মোৰ আনন্দ লাভ কৰিবলৈ পাব। হে বৈকুণ্ঠৰ কল্প কল্পটোৰ ভাগৱত শাস্ত্ৰ আৰু ভাগৱত স্বৰূপ ভগৱান
কৃষ্ণা বিষ্ণু রূপত সমস্ততে বাস করে আছে ভাগবত শাস্ত্রর অষ্টম স্কন্ধত সাধন সিদ্ধ যোগীয়ে এতিয়া স্তুতি করা নাই ভাগবতর অষ্টম স্কন্ধত কোনোবা সাধকে উপাসকে ভকতে স্তুতি করা নাই কার যোগেদি স্তুতি করা দেখাইছে গজেন্দ্রর যোগেদি স্তুতি করাই দেখাইছে যে এটি নিম্ন জুনিত জন্ম লাভ করা এটি হস্তিয়ে স্তুতি করেছে কত ভাগবতর অষ্টম স্কন্ধ এয়াই হল বৈকুণ্ঠর কল্পতরু ভাগবত শাস্ত্রর মহিমা দৈবকী নন্দন কেবল মানবর স্তুতিতে সন্তুষ্ট নহয় পক্ষীর স্তুতিত সন্তুষ্ট হয়েছে জটায়ুয়ে স্তুতি করেছিল হয়নে বারু পক্ষীর স্তুতিতে সন্তুষ্ট হয় গরুরে স্তুতি করেছিল হয়নে নহয় মৃগর স্তুতিতে সন্তুষ্ট হয় মায়ারূপী মৃগয় তেওঁ স্তুতি করেছিল মারিছে হয়নে বারু সর্পয় তেওঁ স্তুতি করে কোনে স্তুতি করেছিল বাহুকিয়ে স্তুতি করেছিল তক্ষকে স্তুতি করেছিল আর উড়ে তো অনন্ত কাল স্তুতি করে আছে কোনে অনন্ত নাগে সহস্র বদনে অষ্টম স্কন্ধত আমাক বুঝাবর কারণে আমাক শিকাবর কারণে আমাক ভকতির গভীর পন্থাটো অকনমান অনুভব করবর কারণে স্তুতি করেছে অষ্টম স্কন্ধত কোনে গজেন্দ্রয় এই গজেন্দ্রয় স্তুতি করে কি বলি কৈছে যে কেবল করহু মনে মাত্র নমস্কার গজেন্দ্রয় কৈছে মই তোমাক কেবল মনেহে নমস্কার করছো গাহে ধরি আছে প্রভু পাবত আমার পাবত কিহে ধরি আছে পাবত আমাক ধরি আছে গাহে গতি মোক গাহে ধরি তললে টানি আছে মই এই গাহর মুখত মৃত্যুর পথত পরি মই তললে সমানে সোমাই গৈ আছো মই এতিয়া তোমার চরম স্পর্শ করি মই এতিয়া তোমাক স্তুতি করিব নোৱাৰো হে জগতৰ হৰি মই তোমাক এতিয়া মোৰ মনেৰে স্তুতি কৰিছো এই কায়িক দেহটোৰে মই তোমাক স্পৰ্শ কৰিবগে নোৱাৰো আৰু কি কৈছে আপোনাৰ জিমত কৃষ্ণত জ্ঞান ভৈলা তাক সম্ভাস ইয়া বিষে সন দিবে লৈলা গজেন্দ্রর মনত কৃষ্ণর জ্ঞান নিজে নিজে যদরে উৎপত্তি হয়েছে সেই মতে বিশেষণ অর্থাৎ দুঃগুণ প্রকাশ করাটুক বিশেষণ বলে কোৱা হয় নয় বারো ভাগবতর ক্ষেত্রে বেশি গুণবন্ত করে প্রকাশ করে দেখাটকে বিশেষণ লগাই করা বলে কব লাগিব বিভিন্ন বিশেষণেরে সৈতে বিভূষিত করেছে কি বুলি কৈছে নমো নমো চৈতন্য মূরতি সনাতন হে জগতর হরি মোর কায়টো হস্তি হস্তি মানে কি হস্তি মানে পাপ পাপ নামের বস্তুটো কি বুলি কোৱা হয় হস্তি বুলি কোৱা হয় আমার মহাভারতর এখন রাজ্যর নাম নাই জানো হস্তিনাপুর আছে না নাই বারো হস্তি মানে পাপ না মানে নাইকিয়া করা বা নাইকিয়া হয়ে যাওয়া পুর মানে গাঁও
পাপ নাইকিয়া হৈ যোৱা গাঁওখনৰ নামটোকে কি বুলি কোৱা হৈছে হস্তিনাপুৰ পাপ কিয় নাইকিয়া হৈছিলে সেই গাঁওখনত জগতৰ শ্ৰীহৰি কৃষ্ণ সেই ৰাজসভালে এদিন মাত্ৰ দুৱৰি হৈ গৈছিলে যদুপতি যদি কেনেবাকে এদিন কৰবালে দুৱৰি হৈ যায় সেই ঠাই যিমান পাপ আছে সমস্ত পাপবিলাকক তেওঁ নিকেশ কৰি দিয়ে যিহেতু তেওঁ পাপৰ কাৰণে কালান্ত তেওঁ গজেন্দ্ৰই কি বুলি কৈছে যে মই পশু জাতি মই হস্তি মোৰ চৰণত গাহে ধৰি আছে গাহে ধৰি আছে হয়নে বাৰু এতিয়া সেই গাহটো গজেন্দ্ৰৰ স্তুতিটো আমাক কিয় কৰি দেখুৱাইছে অষ্টমত হয়নে বাৰু আমাৰ প্ৰত্যেকৰে ভৰিত গাহে ধৰি আছে আমি নেদেখোঁ আমাৰ ভৰিত গাহে ধৰিয়ে আছে আমি নেদেখোঁ ভাগৱতে দেখুৱাই দিব বিচাৰিছে চাই লোৱা তোমাৰ এই হস্তিকাই দেহটোত যিমান অহংকাৰ আছে এই অহংকাৰ আৰু অবিদ্যাবিলাকেৰে সৈতে তুমিয়ে গজেন্দ্ৰ ৰজগুণ আৰু তমগুণৰ পৰা উৎপত্তি হোৱা যিবিলাক পাপ আছে এই পাপবিলাকক একেলগে কি বুলি কোৱা হয় গজেন্দ্ৰ বুলি কোৱা হয় গজেন্দ্ৰ মানে তামসিক অহংকাৰ ভাগৱতে আমাকে ক'ব বিচাৰিছে আমি আমাৰ ফালে আনি লোৱা নাই কিয় আমি আনি নলওঁ আমি নিজকে শ্ৰেষ্ঠ মানৱ বুলি ভাবোঁ কিন্তু আমি প্ৰকৃততে শ্ৰেষ্ঠ মানৱ হয় জানো ভালকৈ যদি আমি অন্তৰ্দৃষ্টিৰে নিজৰ ভিতৰৰ ফালে যদি চাই দিওঁ গোটেইখন ক'লা ক'লা আন্ধাৰেই দেখি যাম পোহৰ বুলিবলৈ একোৱেই নাই আনৰ প্ৰতি হিংসা আনৰ প্ৰতি কপট আনৰ প্ৰতি দেশ হয়নে এই স্বভাৱবিলাকেৰে সৈতে আমি বাৰু পাপৰ এটা এটা দুৰ্গ হয়নে নহয় এই নামঘৰত বা ৰাজহুৱা সমাজত থকা সেই সময়কণহে আমাৰ মনটোকে বেয়া ভাৱবিলাকৰ পৰা মুক্ত হৈ থাকে এই বাট চৰাটো এৰি যোৱাৰ পাছত যেতিয়া আমি সিফালে ৰাস্তা ললো লগে লগে গোটেই কলাবিলাকে আমাক আকৌ এলান্ধুকলীয়া কৰি পেলায় সেইটো কাৰণে যদি চৌবিশ ঘণ্টা তেইশ ঘণ্টা সময়ে যদি আমি পাপৰ ভাৱনাতে ডুব গৈ থাকো তেতিয়াহ'লে আমাৰ দেহাটো মানৱ হৈ কি হ'ব আমিতো পাপৰেই ৰূপ হস্তিৰে ৰূপ কথাটো হয়নে নহয় বাৰু আমি কিন্তু গালি পৰা নাই আকৌ দেই তেনেকৈ ভাবিব নালাগে আকৌ দেই নহয়নে বাৰু এইটো আমাৰ আত্ম অনুশোচনা আমি নিজক নিজে আত্মনিন্দা কৰিব লাগিব আত্ম অনুশোচনা কৰিব লাগিব মাধৱ মহাপুৰুষে নামঘোষাত ঘোষা ঘোষোতেও নিন্দা বুলি ৰাখিছে শীৰ্ষ আত্মনিন্দা বুলি ৰাখিছে ৰাখিছেনে নাই নহয়নে বাৰু আমি নিজৰ বেয়া স্বভাৱবিলাকক নিজে ক'ব লাগিব তই ইমান বেয়া নহবিচোন তোক ঈশ্বৰে ভাল কৰিবৰ কাৰণে পঠাইছিলে এই জগতলৈ এই জগতৰ কুশল মংগল আৰু হিত চিন্তা কৰিবৰ কাৰণে ঈশ্বৰে আমাক জীৱশ্ৰেষ্ঠ মানৱ কৰি পঠিয়াইছিলে কিন্তু কি হ'ল জন্ম যেতিয়াই হ'লো ভূমিত পৰি আমি যেতিয়াই কান্দিবলৈ ল'লো তেতিয়াই প্ৰথম আমাক বন্ধা হ'ল দুডাল ৰছীৰে এইবিলাক নেদেখা ৰছী মাকে মাকে বান্ধিছে মায়াৰে পিতৃয়ে বান্ধিছে মহেৰে দুডাল ৰছীয়ে দুটা বান্ধ আমাক দিয়ে দিলে যে মই পিতৃ হলো মই মাতৃ হলো তাৰ পাছত আহি গ'ল আত্মীয় স্বজনসকল মই ককাক হলো মই আইতাক হলো মই খুৰা হলো নহয়নে বাৰু এনেদৰে যিমানবিলাক মায়াৰ ৰছী আছিলে সকলোবিলাক ৰছীৰে আঁতি আঁতি বান্ধি দিয়া হ'ল
আমি এটা জগৰ কাক দিও জগৰ দিও সিৰি হৰি তুমি মায়া বিলাক রচনা কৰি আমাক বান্ধিছা কোনো তে আমাক বান্ধিছে বাৰু তে আমাক খুলি দিব বিচাৰিছে আমি নিজে বান্ধ খাই লৈছো ভাবজনা হয় নহয় বাৰু কথা কিন্তু হা হৰিয়ে আমাক খুলি দিব বিচাৰিছিলে যে তুমি গৰ্ভবাসৰ দুখ যন্ত্ৰণা কষ্ট কিমান চাপে খাই থাকিবা মই তোমাৰ কাৰণে এখন উন্মুক্ত আকাশ রচনা কৰি থৈছো মই তোমাৰ কাৰণে এখন সুন্দৰ জগত নিৰ্মাণ কৰি থৈছো মই তোমাৰ কাৰণে চন্দ্ৰ সূৰ্য বায়ু সমস্তখিনি নিৰ্মাণ কৰি থৈছো তুমি এই ভূমিত আহি কেৱল তুমি মোক স্মৰণ কৰা কেৱল মোক তুমি উপাসনা কৰা মোক স্তুতি আৰু উপাসনা কৰি হৰিৰ নিগুণ তত্ত্বৰে তুমি জ্যোতিমান হৈ যোৱা কিন্তু আমি কি হলো আমি গজেন্দ্ৰ হবলৈ গলো এইজন গজেন্দ্ৰ বৰ বিচিত্ৰ গজেন্দ্ৰ ও হাতীয়ে জানো কৰবা স্তুতি কৰিব পাৰে বাৰু হা ভাগৱতৰ অষ্টম স্কন্ধত গজেন্দ্ৰই স্তুতি কৰিছে কি বুজাইছে অজ্ঞান অবিদ্যা লোভ মোহ মায়া দম্ভ দেশ অহংকাৰ ঘৃণা তৃষ্ণা ভয় এই বেয়া বস্তুবিলাকেৰে সৈতে আমি নিজেই গজেন্দ্ৰ অকণমান জানিলেই অহংকাৰত উফন্দি উঠো অকণমান পাৰিলেই গুৰুগোসাঁই কাকো নমনা হওঁ অকণমান ধন ধান হলেই সকলোকে সৰু দেখো হয়নে নহয় ঐ আমাৰ এই বেয়া স্বভাৱবিলাক আমি কেতিয়াবা আত্মসমালোচনা কৰি চাইছোনে বাৰু যেতিয়া মৃত্যুৰ সময় আহিব নিজৰ দেহাটোকে নিজে যেতিয়া বলে নোৱাৰা হ'ব খালে যেতিয়া হজম নহ'ব শুলে যেতিয়া টোপনি নাহিব তেতিয়া ভগৱানক গালি পাৰিব হে ঈশ্বৰ এই তুমি মোক কেলেই ইমান কষ্ট দিছা ইমান কষ্ট দি তুমি মোক কিয় জীয়াই ৰাখিছা তেতিয়াও ভগৱানক নকয় যে হে হৰি তুমি আনিছিলা তোমাক ভক্তি কৰিবলৈ মইতো তোমাক পাহৰিলোৱেই তুমি আনিছিলা তোমাক উপাসনা কৰিবলৈ তোমাক উপাসনা কৰাটো নহ'লেই বয়সটো গ'ল বুদ্ধি গ'ল সময় গ'ল এতিয়া শেষৰ সময়ত মোৰ ভৰিত গাহে ধৰিছে এই বাত কফ বাত পিত্ত এইবিলাকনো গাহ নহয় কি আমাক ধৰি থকা হয় নে নহয় বাৰু সেইবিলাকে আমাৰ ভৰিত ধৰি মৃত্যুৰ ফালে আমাক নিব বিচাৰিছে জন্ম হলে এদিন মৃত্যু হ'ব মৃত্যুক কোনেও হাত সাৰি যাব নোৱাৰে মৃত্যুক তাৰণ কৰাৰ উপায় হ'ল ভগৱন্তৰ চৰণত কায় বাক্য আৰু মনেৰে একান্ত চিত্তে শৰণাপন্ন হোৱা গজেন্দ্ৰই বুজি পালে গজেন্দ্ৰই কেইদিন যুদ্ধ কৰিছিলে বাৰু আপোনালোকে হিচাপটো পালেনে গজেন্দ্ৰৰ যুদ্ধ কিমান দিনীয়া আছিলে বাৰু হা এশ বছৰ নহয় এহেজাৰ বছৰ সহস্ৰ মানে হেজাৰ গজেন্দ্ৰই কাহৰ লগত যুদ্ধ কৰিছে এহেজাৰ বছৰ এই এহেজাৰ বছৰ কিবা পানী জীয়াই থাকে নেকি পৃথিৱীত এনেকুৱা পানী আছে নেকি যে এহেজাৰ বছৰ জীয়াই থকা বেছিদিন জীয়াই থাকে তিমি মাছ আৰু কাছ সিহঁতেও তিনিশ বছৰহে জীয়াই থাকে তাতকৈ আৰু বেছিদিন জীয়াই নাথাকে হেজাৰ বছৰ জীয়াই থাকে আমাৰ এই অহংকাৰবিলাক হেজাৰ বছৰ জীয়াই থাকে আমাৰ এই অবিদ্যাবিলাক হাজাৰ বছৰ জীয়াই থাকে আমাৰ এই তত্ত্বৰূপ অহংকাৰ আৰু অজ্ঞান অবিদ্যাবিলাক এইবিলাক দেউতাক ককাকৰ পৰা পিতেকে পাব পিতেকৰ পৰা নাতিয়ে পাব নাতিৰ পৰা পৰিণাতিয়ে পাব এনেকৈ এটা ক্ৰমত সি হেজাৰ বছৰ চলি থাকে এইটো কাৰণে গজেন্দ্ৰই যুদ্ধ কৰিছে কিমান বছৰ সহস্ৰ বছৰ কিহৰ যুদ্ধ কৰিছে এইখন গাহটোৱে তললৈ টানিছে গজেন্দ্ৰই ওপৰলৈ টানিছে কি তত্ত্ব কথা আমাক কি ক'ব বিচাৰিছে হা এই গাহ আৰু গজেন্দ্ৰৰ মাজৰ শত্ৰুতাটোৰ যোগেদি আমাক কি বুজাব বিচাৰিছে
আমি যেতিয়া লুভি হম আমি যেতিয়া কুধি হম আমি যেতিয়া জেদি হম আমি যেতিয়া অহংকারী হম এই বেয়া অবগুণ বিলাকৰ পৰা আমাৰ পাপ উৎপত্তি হ'ব অহংকার আৰু অবিদ্যাৰ নাম হল গজেন্দ্র এই অহংকার আৰু অবিদ্যাৰ পৰা যেটো উৎপত্তি হ'ব তাৰ নাম হল গ্ৰাহ এইটো কাৰণে ইটোতকৈ সিটো বেছি শক্তিশালী গাহ গজেন্দ্রৰ তত্ত্বটো আমাৰ নিজৰ দেহত দেখিব লাগিব বাহিৰত গাহ গজেন্দ্রৰ তত্ত্ব বিচাৰ কৰিলে আমাৰ ভগৱত প্ৰাপ্তি নহ'ব নাম ঘৰৰ পৰা গৈ ঘৰত শুবলৈ লওঁতে অকণমান মনতে ভাবিব লাগিব হে অৰি মইতো গজেন্দ্ৰ বুলি সেই হাতীটোক ভাবি আছিলো মোৰ লগতে থকা অহংকাৰ অবিদ্যা অজ্ঞান এই তামসিক গুণবিলাকেৰে সৈতে ময়েই যে এটা গজেন্দ্ৰ এই কথাটো মই অনুভৱেই কৰা নাছিলো ভাগৱতে সেইটো কাৰণে কি কৰিছে মানুহৰ যোগেদি স্তুতি কৰোৱা নাই গজেন্দ্ৰৰ যোগেদি স্তুতি কৰাইছে এই আমাৰ অহংকাৰবিলাক আমাৰ নহয় নহয় কাৰ শ্ৰীহৰিৰ বস্তু বৈকুণ্ঠপতিয়ে যেতিয়া নিজৰ আনন্দ আৰু বিনোদন কৰিবৰ মন গ'ল তেতিয়া মায়াক ব্ৰহ্মাণ্ড ৰচনা কৰিবলৈ গ'ল মায়াই ব্ৰহ্মাণ্ড ৰচনা কৰা নাছিলে কিয় নাছিলে জানে এই ব্ৰহ্মাণ্ড নিৰ্মাণ কৰাৰ লগে লগে মায়াৰ সাগৰ ৰচনা হৈ যাব জীৱবিলাকে দুখ কষ্ট ভোগ কৰিব মায়াৰ পুত্ৰই জানো জীৱবিলাক নহয় কিন্তু এটা বৈকুণ্ঠপতিক মুখ খুলি কবলৈ সাহসো নাই হৰিৰ বিনোদন কৰিবলৈ মন গৈছে মায়াক ব্ৰহ্মাণ্ড ৰচনা কৰিবলৈ কৈছে মায়াই ব্ৰহ্মাণ্ড ৰচনা কৰা নাই শ্ৰীহৰিয়ে কটাক্ষ কৰি চাই দিলে কেৰাহীকে কপটকে মায়া ভয়তে পেপুৱা লাগিলে ঐ যিজনে চাই দিলে সহস্ৰ সহস্ৰ ব্ৰহ্মাণ্ড সৃষ্টি হৈ যায় যিজনে গাই দিলে বেদ হৈ যায় যিজনে কৈ দিলে গীতা হৈ যায় যিজনৰ স্পৰ্শ পালে গজেন্দ্ৰ চতুৰ্ভুজ মূৰ্তিলৈ আহি যায় সেইজনলৈনো কোনে ভয় নকৰে বাৰু সেইজন হৰিৰ তত্ত্বৰূপ সেইজন হৰিৰ চৈতন্য ৰূপ সেইজন হৰিৰ বৈকুণ্ঠৰ বৈভৱ ৰূপ কি এই ভাগৱত শাস্ত্ৰ আমাৰ গৃহত অসুখ বিসুখ অপায় অমংগল বেছিকৈ হলে গাহ গজেন্দ্ৰ পাঠ কৰা হয়নে বাৰু আমি অভিজ্ঞতা পাহে কৈছো দেই নহয়নে বাৰু গাহ গজেন্দ্ৰৰ কীৰ্তন তিনিআই অধ্যায় পাঠ কৰাই দিয়ে অৱশ্যে তাৰ পৰা ফলাফলো ভালেই পায় নহয়নে বাৰু খালি তাত এটা সমস্যা সৃষ্টি হোৱা দেখিছো এবাৰ গাহ গজেন্দ্ৰ পাঠ কৰালে নহয় বছৰ বছৰ কৰি থাকিব লাগে নহয়নে বাৰু যদি বছৰ বছৰ কৰি আছে ককাকৰ পৰা পিতেকে পালে পিতেকৰ পৰা নাতিয়ে পালে নাতিৰ পৰা পৰিণাতিয়ে পালে এনেকে চলি থাকোঁতে দেখোন হেজাৰ বছৰ চলি যাবগে যাবগে নে নাযাবগে গতিকে যুদ্ধখন হেজাৰ বছৰীয়াই হ'ল নে নহ'ল বাৰু যদি আমি তত্ত্বগত দিশেৰে চাওঁ হা গাহ গজেন্দ্ৰৰ যুদ্ধখন এদিনীয়া যুদ্ধ নহয় হাজাৰ বছৰীয়া যুদ্ধ এই হাজাৰ বছৰ চলি থকা এই গাহ গজেন্দ্ৰৰ যুদ্ধখনৰ অন্তৰ ভগৱান কৃষ্ণই ভাগৱত শাস্ত্ৰৰ ৰূপ লৈ অষ্টম স্কন্ধৰ তত্ত্বৰ ৰূপ লৈ সকলোকে বুজাব বিচাৰিছে যে তোমালোকৰ লগত থকা অহংকাৰ অজ্ঞান আৰু অবিদ্যাবিলাক তোমালোকে ত্যাগ কৰি দিয়া তোমালোকৰ মনৰ পৰাই উৎপত্তি হৈছে মায়া তোমালোকৰ মনৰ পৰাই উৎপত্তি হৈছে ভ্ৰম তোমালোকৰ মনৰ পৰাই উৎপত্তি হৈছে অহংকাৰ ৰূপী দুৰ্যোধন তোমালোকৰ মনৰ পৰাই উৎপত্তি হৈছে হিংসাৰূপী দুখাসন তোমালোকৰ মনৰ পৰাই সৃষ্টি হৈছে কুবুদ্ধিৰূপী শকুনি মামা এই এশ কৌৰৱক আমি সদায় যদি আমাৰ হৃদয়ত পোহপাল দি ৰাখোঁ তেতিয়াহ'লে আমি বৃন্দাবনলৈ কেনেকৈ যাম গোবিন্দৰ গীত শুনিবলৈ সুৰভি গাই চৰাবলৈ আমি বৃন্দাবনলৈ যাবগৈ পাৰিম জানো এই দুৰ্যোধনৰ অহংকাৰ দুখাখনৰ হিংসা শকুনিৰ কুবুদ্ধি এই বুদ্ধিবিলাক যদি আমাৰ হৃদয়ত কুৰুক্ষেত্ৰ কৰি আমি যদি সদায় প্ৰতিপালন কৰি থাকোঁ তাৰ পৰা কি উৎপত্তি হ'ব তাৰ পৰা উৎপত্তি হ'ব সৰসজ্জা
শেষত কিমান দিন সরসজ্জাত শুব লাগিব তার সীমা সংখ্যা নাইকিয়া হব। বৈষ্ণৱজনো শুই গল সেই সরসজ্জাত, আমি কত বাঁচিম? ভাগৱতৰ অষ্টম স্কন্ধৰ আধ্যাত্মিক তত্ত্বৰ যোগেদি শ্ৰীহৰিয়ে আমাক বুজাইছে, নিজকে পুণ্যবান বুলি নাভাবিবা, নিজকে ভাল মানুহ বুলি নাভাবিবা, নিজকে গুণৱন্ত বুলি ভাবি নলবা, নিজকে পুণ্যৰ অদ্ভুতয় হৈছে বুলি, পুণ্যৰ ভাগ লাভ কৰিছে বুলি নাভাবিবা। তুমি নিজক যদি ভাবিছা তেতিয়াহলে মানুহ বুলিও নাভাবিবা। কি বুলি ভাবিবা? হে হৰি, এই নিম্ন জনিত তুমি মোক কিয় জন্ম দিলাহি? যি মানব রূপেৰে জন্ম লৈ মই তোমাৰ স্তুতি নতি আৰু উপাসনা কৰিব লাগিছিল, এই মানব রূপেৰে জন্ম হৈ জন্মৰ পৰাই মই তোমাৰ ফালে পিঠি দিলো, মই তোমাক পাহৰি থাকিলো, তোমাৰ স্তুতি নতি আৰু উপাসনা এইবিলাক এতিয়া মোৰ কেতিয়া মনলৈ আহিছে? এই মৃত্যুৰ সময়ত আহিছে। বোলে সেইজন সিফালে যাবৰ হৈছে আৰু গীতা পাঠে কাইধা কৰাব লাগে। এই গীতা পাঠনো বাৰু মৰিবৰ কাৰণে কৰাব লাগেনে? হা, ভালকে কথাখিনি বুজি লওক। যদি গীতা পাঠ কৰাইছে জীৱনটো গীতময় কৰি লওক, কৃষ্ণময় কৰি লওক, ভগৱতময় কৰি লওক, জীৱনটোক আনন্দময় সংস্কৃতিলৈ ৰূপান্তৰ কৰক, হয়নে? যদি গীতা পাঠ কৰিছে গোবিন্দৰ গীত আৰু গুণেৰে জীৱনটো আৰম্ভণিৰ পৰাই মংগলময় হৈ যাওক। শেষৰ ফালে আৰু একো বিচাৰিব নালাগে, শেষত কেৱল হৰিৰ চৰণ বিচাৰিলেই হ'ব। হৰি কিমান কৃপাময় আৰু কৰুণাময়, অষ্টম স্কন্ধত এতিয়া গজেন্দ্ৰৰ যোগেদি আমাক দেখুৱালে। গজেন্দ্ৰই কি কৰিছে? গজেন্দ্ৰই নিজৰ কথাকে কৈছে। গজেন্দ্ৰ হস্তি জনম লাভ কৰিলে, কিন্তু বৰ ডাঙৰ পুণ্য এটা গজেন্দ্ৰৰ লগত আছে। কি পুণ্য আছে? আগৰ জনমত গজেন্দ্ৰ ইন্দ্ৰদ্যুম্ন ৰজা আছিলে, আমাক পদত কৈ গৈছে। এই ইন্দ্ৰদ্যুম্ন মানেনো কি বাৰু? হা, নামবিলাকতে অৰ্থ লুকাই আছে, সেইটো কাৰণে আমাৰ ধৰ্মটোৰ নাম কি? নাম ধৰ্ম। নামবিলাকতে হৰিয়ে তত্ত্বটো ধাৰণ কৰি ৰাখিছে। বিষ্ণু, বিষ্ণু মানে কি? যি সকলোতে বাস কৰি থাকিব পাৰে সেইজন বিষ্ণু। ক'ত নাই? হৰি নথকা ঠাই জগতত ক'ৰবাত আছে জানো? য'ত সূৰ্যৰ পোহৰ, চন্দ্ৰৰ পোহৰ, বায়ু বতাহ এইবিলাক আছে, তাত হৰি আছেই। পঞ্চভূতৰ তত্ত্ব য'ত আছে তাততো হৰি আছেই। য'ত পঞ্চভূত নাই, আকাশো গৈ য'ত শেষ হৈছে, তাৰ সিপাৰতো হৰি বাস কৰি আছে। বোলে মই ক'ত আছো? মোৰ স্থান ব্ৰহ্মাণ্ডৰ ভিতৰতো নহয়েই। বোলে ক'ত? মোৰ স্থান ব্ৰহ্মাণ্ডৰ বাহিৰত। এই সপ্ত স্বৰ্গৰ সিপাৰত বৈকুণ্ঠৰ স্থান। ভাগৱতৰ অনাদি পাতনত এই তত্ত্ব কথা আমাক জনাইছে। খুব ভাল হৈছে যে গজেন্দ্ৰৰ স্তুতি আজি আমাৰ ভাগত পৰিছে। আমাৰ লগত থকা অহংকাৰবিলাক নাশ হওক, আমাৰ লগত থকা অবিদ্যাবিলাক দূৰ হওক, আমি নিজকে পুণ্যময় বুলি যাতে ভাবি নলওঁ, আমাৰ লগত কিমান সঞ্চিত পাপ আছে জনমে জনমে আমি সঞ্চয় কৰি অনা আমি কোনেও নাজানো, এই সঞ্চিত পাপবিলাকৰ পৰা আমি এই জনমতিৰ মুক্তি সাধন কৰিব লাগিব। এইটো কাৰণে অষ্টম স্কন্ধৰ তত্ত্বৰে বুজাইছে যে তুমি স্তুতি কৰিলে ভগৱানক কেতিয়াও নাভাবিবা যে তুমি পুণ্যবান হৈ গৈছা। ভগৱানক স্তুতি কৰিবৰ সময়ত সদায় মনতে ভাবিব লাগে, হে শ্ৰীহৰি, মোতকৈ মহাপাপী এই জগতত আৰু কোনো নাই। বোলে কিয়? তোমাতকৈ পাপহাৰী ভগৱান নাই। নিজক কি বুলি ক'বলৈ কৈছে? যে মোৰ সমান মহাপাপী কোনো নাই আৰু তোমাৰ সমান পাপ হৰণ কৰোতা কোনো নাই। যে পক্ষ দুটা সমান হৈ গ'ল নে নগ'ল? হয়নে বাৰু? আপোনালোকে ভাওনাবিলাকত চাবচোন, যদি এফালে অগ্নিবাণ মাৰে সিফালে বৰুণবাণ মাৰে, হয়নে নহয়? অগ্নিয়ে জ্বলাব, বৰুণে নুমুৱাব, হয়নে নহয়? গতিকে বৈকুণ্ঠপতি কি? পুণ্যৰ ধাম, পুণ্য তীৰ্থ, হয়নে?
পুণ্যৰ অদ্ভুতায় হয় না নহয় পুণ্যৰ অগ্নি গতিকে আমি কি আমি পাপৰ দুৰ্গ হয়নে আমাৰ লগত সঞ্চিত পাপ আছে হে জগতৰ হৰি নাম তুমি ৰাম নামেৰে সমস্ত পাপক ভস্ম কৰি দিয়া আমাৰ লগত থকা এই পাপবিলাককো তুমি কি কৰা তুমি ভস্ম কৰি দিয়া আমি তো নিজে এটি পাপৰ দুৰ্গ তোমাক ভজিবলৈ নোৱাৰিলো তোমাক সময়মতে উপাসনা নকৰিছিলো তোমাৰ শৰণৰ সান্নিধ্য লাভ কৰিব নোৱাৰিছিলো সেইটো কাৰণে জনমে জনমে এই আয়াজাত সকলে তুমি আমাক আনি আছা এইবাৰ আৰু তোমাক স্তুতি কৰিছো প্ৰভু এইবাৰৰ পৰা আৰু তুমি এই জুনিজাত জীৱ কৰি জনমে জনমে আমাক নুচুৱাই নেথাকিবা গজেন্দ্ৰক সেইটো কাৰণে কি কৰিলে গজেন্দ্ৰক ভগৱন্তই পাৰিষদ ৰূপদান কৰি দিলে বিষ্ণুৰ লগত থকাসকলক পাৰিষদ বুলি কোৱা হয় বিষ্ণুৰ লগত একেলগে যি থাকে কি কি ৰূপত থাকে ভগৱান বিষ্ণুৰো চতুৰ্ভুজ ৰূপ তেওঁ পাৰিষদৰো চতুৰ্ভুজ ৰূপ আছিল হস্তি পৰি আছিল কাষৰ মুখত বিষ্ণু স্পৰ্শ পাই যোৱাৰ লগে লগে চতুৰ্ভুজ ৰূপ পাই গ'ল কি তৰ্ক ভগৱান কৃষ্ণই বৈকুণ্ঠপতিয়ে ভগৱান বিষ্ণুৱে আমাক ভাগৱত শাস্ত্ৰৰ যোগেদি বুজাইছে মই যদি তোমাক হস্তি কৰি জন্ম দিওঁ তুমি হস্তি হৈ থাকিব লাগিব মই যদি তোমাক গ্ৰাস কৰি জন্ম দিওঁ তুমি গ্ৰাস হৈ থাকিব লাগিব আৰু মই যদি তোমাক কেনেবাকৈ স্পৰ্শ কৰি দিওঁ তুমি পাৰিষদ হৈ যাবা গতিকে আমাক কি লাগে আমাক ভগৱান বিষ্ণুৰ অমৃত স্পৰ্শ লাগে আমাৰ লগত থকা সঞ্চিত পাপবিলাকৰ পৰা আমি যাতে মুক্ত হৈ যাব পাৰোঁ গজেন্দ্ৰই কান্দি কান্দি স্তুতি কৰিছে হে হৰি মোৰ স্মৰণ হৈ গৈছে মই আগৰ মনত কি আছিলোঁ বোলে মই কি আছিলোঁ মই ইন্দ্ৰদুম্ন ৰজা আছিলোঁ মই ইন্দ্ৰদুম্ন ৰজা হৈ সেই জনমত মই তপ ব্ৰত যোগ যাগ সকলো পালন কৰি মই একান্ত চিত্তে তোমাক স্তুতি কৰিছিলোঁ আৰু এতিয়া মৃত্যুৰ সময়ত এই গাহৰ মুখত পৰি ইয়াৰ মুখৰ পৰা যেতিয়া মই নিজেই উদ্ধাৰ হ'ব নোৱাৰা হ'লো এতিয়া মোৰ সকলো কথা মনলৈ আহিছে তুমিয়েইতো মোক সেই সময়ত আহি তোমাৰ তত্ত্বদান কৰিছিলা মই হস্তি জাতি মই গজ জাতি মই মুহমতি মই অজ্ঞানী মই তোমাক দুখন হাতেৰে নমস্কাৰ কৰিব নাজানো মই তোমাক দুখন হাতেৰে চৰণ স্পৰ্শ কৰিব নাজানো হে হৰি মোৰ মনৰ শুদ্ধতা আৰু পবিত্ৰতাৰে সৈতে মই তোমাক উপাসনা কৰিছো সমস্ত জগতৰ সনাতন সত্য কেৱল তুমি কেৱল তুমি কেৱল তুমি হৰি সত্য জগত মিছা অষ্টম স্কন্ধৰ প্ৰাৰম্ভিক গজেন্দ্ৰৰ স্তুতি প্ৰথম ভাগে পাঠ পৰ্যালোচনা আমি ইমানতে সামৰিছো কৃষ্ণ